Dispur Thanar SI Nippu Kolitai Haki Pusakot Logua Dak Mosna Hauti Punor Dispur aru Hatigao Arokhye Kolonkito Korile Haki Pusakok Dacoit Rupi Arokhye Raspothot Mohilar Pralutile 20 lakh taka Mizoramor Mohila Goraki Kluti Greptar Dui SI Ezon Grihorokhizwan Homoy Tetia Goduli Soy Bazi Solis Minute Biros Potibar Stan Taz Vivantor Homibot SI Nippu Kolitar Dacoitir Kaidare Punor Arokhye Songhotito Korile Sansolokor Dacoiti Kando এগৰাকী মিজু মহিলাৰ পৰা লুটিছিল 20 লাখ টকা কি পোছাকত আকৌ লগালে জাগ মহিলা গৰাকীৰ লগত অহা প্ৰকাশ সোনাৰৰ লগত মিলি আৰক্ষীয়ে ৰচিছিল সমগ্ৰ ডকাইতিৰ পৰিকল্পনা সমগ্ৰ ডকাইতিৰ পৰিকল্পনা ৰচিছিল মহিলা গৰাকীৰ সংগী যুৱক প্ৰকাশ সোনাৰে সোনাৰ সহযোগ কৰিছিল দিশপুৰ থানাৰ গৃহৰক্ষী জোৱান এইজন বিপুল হাজৰিকাই লগত সংগী হাতিগাঁও থানাৰ এগৰাকী সেকেন ওসি হিৰণ্য পাঠৰী উৰফে জন পাঠৰী আৰু এছআই প্ৰাঞ্জল বৰাই আৰু প্ৰকাশ সোনাৰ যে আছিলে জি মিজো মানুহৰ লগত আছিলে তাৰ গাইড হিচাপে আছিলে ইয়াত একচুৱেলি তাৰে মাষ্টাৰ মাইণ্ড আছিলে হি মাষ্টাৰ মাইণ্ড কৰিছিলে হিটো গোটে পুলিচ লগত মিলি আৰু তাতে হিটো এটা দোষী আছে লগতে আমাৰ যে পুলিচৰ দুইটা সব ইনস্পেক্টৰ এটা হোমগাৰ্ড আৰু এটা চিভিল ড্ৰাইভাৰ এতিয়া আমি সবক এৰেষ্ট কৰি লৈছো মহিলা গৰাকীৰ গাইড হিচাপে অহা প্ৰকাশ সোনাৰে খবৰ দিয়াৰ লগে লগে তাজ ভিভান্তৰ কাষত গাড়ীখন ধৰিবলৈ ব্যক্তিগত গাড়ীৰে উপস্থিত হৈছিল আৰক্ষীৰ দলটো দিশপুৰ থানাৰ গৃহৰক্ষী জোৱান বিপুল আৰু হাতীগাঁৱৰ এছ আই প্ৰাঞ্জল বৰাই নিজকে ক্ৰাইম ব্ৰাঞ্চৰ বিষয়া বুলি চিনাকি দিয়ে পিছত মহিলাগৰাকীক ভাবুকি দি তেওঁৰ লগত থকা 20 লাখ টকালৈ উদ্ধাৰ হয় আৰক্ষীৰ দলটো সমগ্ৰ ডকাইতি সন্দৰ্ভত সঘনাই ফোনত কথা হৈছিল সেকেনচি জন কাঠাৰৰ সৈতে গাড়ী ৰাখিলে আৰু গাড়ী ৰখা পিছত তাক চেকিং কৰিলে ইয়াৰ লগত 20 লাখ টকা আছিলে যি কিবা খৰিদাৰী কাৰণে আহিছিলে গুৱাহাটী সেইটো যেতিয়া চাইছে তেতিয়া তাক কৈছে কি বলক আপুনি থানা বলক ক্ৰাইম ব্ৰাঞ্চ বলক আমি আহিছোঁ আৰু সেইটো কৈ গাড়ীত চঢ়ি আৰু সেইবিলাক যে আমাৰ কিন্তু কিয় মহিলাগৰাকীয়ে লগত 20 লাখ টকা আনিছিল অভিযোগ অনুসৰি 50 লাখৰ জাল নোট ক্ৰয় কৰিবলৈ মহিলাগৰাকীয়ে 20 লাখ টকা আনিছিল কিন্তু মহিলাগৰাকীৰ ভাষ্য সেই ধনখিনি আনিছিল জিমৰ সা সৰঞ্জাম ক্ৰয় কৰিবলৈ ইয়াত সেইটো গোটেই ইনকুৱাৰী হৈ আছে বেলেগ ষ্টেটৰ পৰা মানুহ আহিছে এতিয়া সেইটো ইনকুৱাৰী হ'ব কি তেখেতৰ কি কাৰণে আনিছিলে 25 লাখ টকা কি 20 লাখ টকা ডকাইতি কাণ্ড সংঘটিত হোৱাৰ পিছত মহিলাগৰাকীয়ে কাক চাপিছিল দিশপুৰ আৰক্ষীৰ লগে লগে মহানগৰীৰ আৰক্ষী আয়ুক্তৰ নেতৃত্বত নিশাই এটা এটাকৈ গ্ৰেপ্তাৰ হয় ডকাইত ৰূপী আটাইকেইটা আৰক্ষী ডকাইতিত ব্যৱহৃত AA01 6R0332 নম্বৰৰ ইনোভা বাহন কিন্তু এতিয়াও পলাতক ব্যক্তিগত বাহনখনৰ চালকজন আৰু চালকজনৰ হাতীগাঁওস্থিত ঘৰৰ পৰাই আৰক্ষীয়ে উদ্ধাৰ কৰে 20 লাখ টকা তেতিয়া আমি গৈ ৰাতিপুৱা আমি 6:40 আমি সেইটো 20 লাখ টকা উদ্ধাৰ কৰিলোঁ সেইটো ড্ৰাইভাৰৰ ঘৰৰ পৰা কৰিছোঁ আমি আৰু ইতিমধ্যে এই ঘটনাত জড়িতৰ সন্দেহত আটক হৈছে কনিষ্টবল মৃদুল গগৈও হাতীখন পুনৰ বিস্কুট ডকাইত কৰি হাকি পোছাকত কলংকৰ দাগ লগোৱা এছ আই নিপু কলিতাৰ সেই চাঞ্চলকৰ ডকাইতি কাণ্ড মাৰ নৌ যাওঁতেই পুনৰ আৰক্ষীক কলংকিত কৰিলে 3 ডকাইত ৰূপী আৰক্ষীয়ে অৱশ্যে এই ক্ষেত্ৰত মহানগৰ আৰক্ষী আয়ুক্তৰ তৎপৰতা প্ৰশংসনীয় ভিডিঅ' জাৰ্নেলিষ্ট ৰাজুৰ সৈতে ববিতা গগৈ ৰিপৰ্ট প্ৰাগ নিউজ গুৱাহাটী